পুনৰ মুম্বাই ইণ্ডিয়ানছৰ অধিনায়ক হ'ব ৰোহিত শৰ্মা। আস্থা হেৰুৱাইছে নেকি হাৰ্দিক পাণ্ডিয়াৰ ওপৰত? এতিয়ালৈকে এখনো মেচত জয়ৰ মুখ নেদেখা মুম্বাই ইণ্ডিয়ানছৰ নতুন অধিনায়ক হাৰ্দিক পাণ্ডিয়া চূড়ান্ত ট্ৰলৰ সন্মুখীন। পাঁচবাৰকৈ আই পি এল খিতাপ জয় কৰা ৰোহিত শৰ্মা অধিনায়ক পদৰ পৰা আঁতৰ কৰোৱাক লৈ যথেষ্ট অসন্তুষ্ট হৈ পৰিছে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগীসকল। বিগত দুটা আই পি এল ছিজনত গুজৰাট টাইটানছৰ নেতৃত্ব দিয়া পাণ্ডিয়াই প্ৰথম ছিজনত খিতাপ জয় কৰাৰ লগতে দ্বিতীয় ছিজনত দলক ফাইনেলত উপনীত কৰাবলৈ সক্ষম হৈছিল। পিছে ইয়াৰ পাছতে চলিত বৰ্ষৰ আই পি এল নিলামত ভাৰতৰ অলৰাউণ্ডাৰগৰাকী ক্ৰয় কৰে মুম্বাই ইণ্ডিয়ানছে। পুনৰ ঘৰলৈ উভতি আহে হাৰ্দিক পাণ্ডিয়া। মুম্বাই ইণ্ডিয়ানছৰ হৈ অধিনায়কৰ দায়িত্ব পালনক সম্পূৰ্ণ ব্যৰ্থ বুলি সমালোচিত হাৰ্দিক পাণ্ডিয়া। ঘৰুৱা দৰ্শকে উপহাস। খেল আৰম্ভ হোৱাৰ পূৰ্বে ষ্টেডিয়ামৰ গেলাৰীত দৰ্শকৰ চিঞৰ। সামৰি কেপ্টেইন ৰোহিত শৰ্মা। ৰোহিত শৰ্মা পুনৰ অধিনায়কৰ দায়িত্বলৈ উভতি অহাৰ ইংগিত দিছে ভাৰতীয় ক্ৰিকেট দলৰ এগৰাকী প্ৰাক্তন খেলুৱৈয়ে। ভাৰতীয় দলৰ প্ৰাক্তন বেটছমেন মনোজ তিৱাৰীয়ে ৰোহিত শৰ্মাক পুনৰ অধিনায়ক হোৱাৰ সন্দৰ্ভত কয়, এয়া হ'ব পাৰে পাঁচবাৰ ট্ৰফি জয় কৰা অধিনায়ক বদলি কৰাটো ডাঙৰ কথা। অধিনায়ক হিচাপে হাৰ্দিক পাণ্ডিয়াৰ প্ৰদৰ্শনত অসন্তুষ্টি প্ৰকাশ কৰি তিৱাৰীয়ে কয়, ছানৰাইজাৰ্ছ হায়দৰাবাদে 277 ৰাণ কৰিলে কিন্তু হাৰ্দিকৰ বলিঙৰ সালসলনি চাওক। অন্তিম অভাৰত ছেমছ মুলানীয়ে বলিং কৰিবলৈ আহে, বুমৰাহক লৈ অহা হয় 13 নম্বৰ অভাৰত, বেটিং অৰ্ডাৰত কোনো স্থায়িত্ব নাই, কেতিয়াবা তিলক বৰ্মা আগত আহে, কেতিয়াবা দেৱাল্ট ব্ৰেভিছ আহে, এয়া সাধাৰণ নাগৰিকত্ব। গতিকে ৰোহিত শৰ্মাক অধিনায়কৰ দায়িত্ব দিয়াটো বিচাৰোঁ মই। 1 এপ্ৰিলত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে পৰাজিত হোৱা মুম্বাই ইণ্ডিয়ানছৰ পৰৱৰ্তী খেল 7 এপ্ৰিলত। হয়তো মাজৰ এই দিনকেইটাৰ ভিতৰতে মুম্বাই ইণ্ডিয়ানছে অধিনায়ক হিচাপে পুনৰ ঘূৰাই আনিব পাৰে ৰোহিত শৰ্মাক। মনোজ তিৱাৰীৰ দৰে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগীসকলে বিচাৰে ৰোহিত শৰ্মা অধিনায়ক হওক। নিউজ ডেস্ক ৰিপৰ্ট এণ্ড বি নিউজ। পুনৰ মুম্বাই ইণ্ডিয়ানছৰ অধিনায়ক হ'ব ৰোহিত শৰ্মা। আস্থা হেৰুৱাইছে নেকি হাৰ্দিক পাণ্ডিয়াৰ ওপৰত? এতিয়ালৈকে এখনো মেচত জয়ৰ মুখ নেদেখা মুম্বাই ইণ্ডিয়ানছৰ নতুন অধিনায়ক হাৰ্দিক পাণ্ডিয়া চূড়ান্ত ট্ৰলৰ সন্মুখীন। পাঁচবাৰকৈ আই পি এল খিতাপ জয় কৰা ৰোহিত শৰ্মা অধিনায়ক পদৰ পৰা আঁতৰ কৰোৱাক লৈ যথেষ্ট অসন্তুষ্ট হৈ পৰিছে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগীসকল। বিগত দুটা আই পি এল ছিজনত গুজৰাট টাইটানছৰ নেতৃত্ব দিয়া পাণ্ডিয়াই প্ৰথম ছিজনত খিতাপ জয় কৰাৰ লগতে দ্বিতীয় ছিজনত দলক ফাইনেলত উপনীত কৰাবলৈ সক্ষম হৈছিল। পিছে ইয়াৰ পাছতে চলিত বৰ্ষৰ আই পি এল নিলামত ভাৰতৰ অলৰাউণ্ডাৰগৰাকী ক্ৰয় কৰে মুম্বাই ইণ্ডিয়ানছে। পুনৰ ঘৰলৈ উভতি আহে হাৰ্দিক পাণ্ডিয়া। মুম্বাই ইণ্ডিয়ানছৰ হৈ অধিনায়কৰ দায়িত্ব পালনক সম্পূৰ্ণ ব্যৰ্থ বুলি সমালোচিত হাৰ্দিক পাণ্ডিয়া। ঘৰুৱা দৰ্শকে উপহাস। খেল আৰম্ভ হোৱাৰ পূৰ্বে ষ্টেডিয়ামৰ গেলাৰীত দৰ্শকৰ চিঞৰ। সামৰি কেপ্টেইন ৰোহিত শৰ্মা। ৰোহিত শৰ্মা পুনৰ অধিনায়কৰ দায়িত্বলৈ উভতি অহাৰ ইংগিত দিছে ভাৰতীয় ক্ৰিকেট দলৰ এগৰাকী প্ৰাক্তন খেলুৱৈয়ে। ভাৰতীয় দলৰ প্ৰাক্তন বেটছমেন মনোজ তিৱাৰীয়ে ৰোহিত শৰ্মাক পুনৰ অধিনায়ক হোৱাৰ সন্দৰ্ভত কয়, এয়া হ'ব পাৰে পাঁচবাৰ ট্ৰফি জয় কৰা অধিনায়ক বদলি কৰাটো ডাঙৰ কথা। অধিনায়ক হিচাপে হাৰ্দিক পাণ্ডিয়াৰ প্ৰদৰ্শনত অসন্তুষ্টি প্ৰকাশ কৰি তিৱাৰীয়ে কয়, ছানৰাইজাৰ্ছ হায়দৰাবাদে 277 ৰাণ কৰিলে কিন্তু হাৰ্দিকৰ বলিঙৰ সালসলনি চাওক। অন্তিম অভাৰত ছেমছ মুলানীয়ে বলিং কৰিবলৈ আহে, বুমৰাহক লৈ অহা হয় 13 নম্বৰ অভাৰত, বেটিং অৰ্ডাৰত কোনো স্থায়িত্ব নাই, কেতিয়াবা তিলক বৰ্মা আগত আহে, কেতিয়াবা দেৱাল্ট ব্ৰেভিছ আহে, এয়া সাধাৰণ নাগৰিকত্ব। গতিকে ৰোহিত শৰ্মাক অধিনায়কৰ দায়িত্ব দিয়াটো বিচাৰোঁ মই। 1 এপ্ৰিলত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে পৰাজিত হোৱা মুম্বাই ইণ্ডিয়ানছৰ পৰৱৰ্তী খেল 7 এপ্ৰিলত। হয়তো মাজৰ এই দিনকেইটাৰ ভিতৰতে মুম্বাই ইণ্ডিয়ানছে অধিনায়ক হিচাপে পুনৰ ঘূৰাই আনিব পাৰে ৰোহিত শৰ্মাক। মনোজ তিৱাৰীৰ দৰে মুম্বাই ইণ্ডিয়ানছৰ অনুৰাগীসকলে বিচাৰে ৰোহিত শৰ্মা অধিনায়ক হওক। নিউজ ডেস্ক ৰিপৰ্ট এণ্ড বি নিউজ। এণ্ড বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।